বর্তমানে যদি অপডেট দেখা কি আজ যা ডিসি সূচনা এটা হাজত মৃত্যু ইঙ্গিত সন্দেহ কি যেহেতু মহিলাঙ্কর না এটা স্পষ্ট হয়ে যাচ্ছে তেমন তাঁর দুষ্কর্ম করে হত্যা করা যদি হত্যা কি হত্যা ও দিন লুচা এই ঘটনা সন্তোষ প্রথমে পাই আছিলা হাজত মৃত্যুৰ কথা নিজে ভূৱনেশ্বৰ ডি চি পি পূৰা স্পষ্ট কলে থানা হওক কি হাজত হও কিানা পাৰি ক'তি বি কোনোবি কাৰণৰ যদি মৃত্যু হুই আমি ঢাচোন যদি আমাক হাৰ্ট আটাক হ'ব কি আমাৰ অন্য় কাৰণ হ'ব অংশুত জনত মৃত্যু হ'ব সেইপাইবি পুলিচ দায়ী ৰঙে চাগে পুলিচৰ নিয়ম দৃষ্টি নিজে ডি চিপি কওঁ হ্যুমান ৰাইটছ কমিশন পাখেৰে গোটেই ৰিপৰ্ট দাখল কৰা তাৰ ঠিক মাছে হ্যুমান ৰাইটছ কমিশন পক্ষে যি ৰট দিয়া যাব তেতিয়া হি স্পষ্ট হ'ব যে ইয়াৰ কাৰণ ক'ৰ সত্ৰ হাজত মৃত্যুৰ ঘটনাটি পুলিচ মুঠৰ অহৰিব কিন্তু এপৰ্যন্ত ঠিক মাছে পৰ্যন্ত অৰ্থাৎ ফেব্ৰুৱাৰী আঠৰুিপ দাখল কৰিলংা দাখিল এই ডিপি নিজে কৈছিল আৰু নিজে কৈচাৰিব ৰপৰ্টু অপেক্ষা কৰাই যে প্ৰকৃত হ্যুমান ৰাইটছ কমিশন অৰ্থাৎ জাতীয় মানৱ অধিকাৰ কমিশন স্পষ্ট কৰিব হাজত মৃত্যু কি নাই অন্পটে আউ গোটেই কথা আছু যে যোন নৰকংকা ক' মই তাৰচয় কণ সেইমি আছিলে এই কথা যি আছুচ ঘটনা চাপি চাপি ৰখিবঘট হৈ ঘটনা কাংকি না ফেব্ৰুৱাৰী আঠ তাৰিখৰ স্থানীয় দোকানী কওঁ এতিয়া কংক উদ্ধাৰ কৰলা তেতিয়া গাড়ী মালিক আছিলো কংকাল উদ্ধাৰ কৰলা আৰু উদ্ধাৰ কৰা হি আজি येते दिन गला पोलीस जणा नेते पोस्टमर्टम रिपोर्ट आसला आणि पोस्टमर्टम रिपोर्ट कुठे जे स्वाभाविक मृत्यू होऊची एकथ भुवनेश्वर डीसी सूचना देऊन किंवा यापेरबी जेव्हा कटामु क्षेत्र पोलीस गोटे बड चॅलेंज हा एर नर काळ किंवा पोलीस स्पष्ट करता पोलीस कु चिंता करु